বর্বর বন্দনাকাণ্ডত ব্যবহৃত দাখন উদ্ধার করেছে আরক্ষী। বুন্দাজানত আরক্ষী উদ্ধার করে সেই দাখন দাখন ক্রয় করা দোকানীজনকো আটক করে সোধপোছ করে আরক্ষী। তিনি ঘাতকক লৈ অভিযান চলাইছিল আরক্ষী। ডাবল মার্ডারৰ ইনভেষ্টিগেশ্যন, তিনি অভিযুক্ত ঘাতকক লৈ আৰক্ষীৰ অপাৰেশ্যন, হত্যাকাৰীৰ বিৰুদ্ধে সাক্ষ্য প্ৰমাণ বিচাৰি আৰক্ষীয়ে চলাইছে অনুসন্ধান। আৰক্ষীৰ হাতত লাগিল হত্যাকাণ্ডত ব্যৱহৃত দা। বাসগৃহৰ ভিতৰত অমৰজ্যোতি দেক হত্যা কৰি কুকুৰা টুকুৰ কটাৰ পিছত নাৰেংগীৰ বুন্দাজানত পেলাই দিয়া হৈছিল দাখন। বন্দনা কলিতা আৰু দুই সহযোগী ধনটি ডেকা আৰু অৰূপ ডেকাক লগত লৈ নুনমাটি আৰক্ষীয়ে চলোৱা কেইবাঘণ্টা জোৰা অভিযানত উদ্ধাৰ হ'ল দাখন। এই দাখন বন্দনাই কিনিছিল পাথৰকুৰীৰ এখন কমাৰ দোকানৰ পৰা 350 টকা দি। আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰিছে দোকানখনৰ কমাৰ ইমৰাণ আনসাৰীকো। ইফালে ছদিনৰ আৰক্ষী জিম্মাত থকা বন্দনা কলিতাক হত্যাকাণ্ডৰ আন আন সাক্ষ্য বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে জেৰা। ইয়াৰ মাজতে বৃহস্পতিবাৰে নুনমাটি থানাত উপস্থিত হয় বন্দনা পিতৃ। নিজৰ কন্যাই সংঘটিত কৰা কলংকিত কাণ্ডক গৰিহণা দিয়াতে থমকি নৰৈ পিতৃয়ে ক'লে আৰক্ষীয়ে গুলীয়াই মাৰিলেও তেওঁৰ ক'বলগীয়া নাই। পিছে নিজৰ কৰ্মক লৈ প্ৰতিক্ৰিয়াহীন বন্দনা। ইফালে বন্দনা কলিতাক গ্ৰেপ্তাৰৰ দিনৰ পৰাই অমৰজ্যোতি দেৰ নাৰেংগীৰ ভাড়াঘৰত থকা এজন যুৱক ৰহস্যজনকভাৱে নিখোজ আছিল। বুধবাৰে এই বাতৰিৰ প্ৰচাৰ হোৱাৰ পিছতেই বৃহস্পতিবাৰে ভাড়াঘৰটোত নিজেই উপস্থিত হয় ঘৰটোত ভাড়া লৈ থকা কোকৰাজানৰ যুৱকজন। পৰীক্ষা শেষ হোৱা বাবেহে ঘৰলৈ যোৱা বুলি আৰক্ষীৰ আগত সদৰি কৰে ছাত্ৰগৰাকীয়ে। আনফালে পুনৰ পাণবজাৰ মহিলা আৰক্ষী থানালৈ লৈ অনা হৈছে ঘাতক বন্দনা কলিতাক। থানালৈ অনা হৈছে বন্দনাই ব্যৱহাৰ কৰা স্কুটিখনো। বন্দনাৰ ওপৰত জেৰা চলি আছে ধাৰাবাহিক গতিত। আকৌ এবাৰ যিহেতু ছদিনৰ আৰক্ষীৰ জিম্মালৈ গৈছে বন্দনা কলিতা, আদালতে প্ৰেৰণ কৰিছে, সেয়েহে বন্দনাৰ ওপৰত ধাৰাবাহিক গতিত জেৰা চলি আছে। বহু তথ্য উদ্ঘাটন কৰিবলৈ এতিয়াও বাকী আছে। যদিও দাখন উদ্ধাৰ কৰা হৈছে, মৃতদেহৰ অৱশিষ্ট অংশবোৰ উদ্ধাৰ কৰা হৈছে, কিন্তু আৰু বহুখিনি তথ্যৰ বাবে আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে বন্দনা কলিতাক। বৰ্তমান পাণবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে বন্দনা। আমাৰ জ্যেষ্ঠ সাংবাদিক হীৰক জ্যোতি মালাকাৰ বৰ্তমান লাইভত আছে পাণবজাৰ মহিলা আৰক্ষী থানাৰ পৰা। হীৰক, অধিক তথ্য বিচাৰিছো। লগতে আছে আমাৰ আন এজন জ্যেষ্ঠ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা। প্ৰথমে হীৰকৰ কাষলৈ গৈছো। হয় পাঞ্জল, ইতিমধ্যে যিহেতু কিছুসময় পূৰ্বে বন্দনা কলিতাক এই যি পাণবজাৰ থানা আছে সেই পাণবজাৰ থানালৈ লৈ অনা হৈছে আৰু লৈ অনাৰ পিছতেই পুনৰ তেওঁক সোধপোছ অব্যাহত ৰখা হৈছে। আৰু বিশেষকৈ বন্দনা কলিতাক সোধপোছ কৰা সময়ত যিসময়ত শিক্ষক আৰক্ষী বিষয়াসকলে সোধপোছ কৰিছে, কিন্তু সেই সোধপোছ কৰাৰ সময়ত সকলো ধৰণৰ সহযোগিতা আগনবঢ়োৱাৰ কথা জানিব পৰা গৈছে। কিন্তু এই ক্ষেত্ৰত আচলতে যি যি তথ্য লাভ কৰা হৈছে বা যি যি ক্লু লাভ কৰা হৈছে সেয়া হৈছে অৰূপ ডেকা আৰু ধনটি ডেকাৰ ভাষ্য অনুসৰি যিহেতু আৰক্ষী সোধপোছ অব্যাহত ৰাখিছে নুনমাটি থানাত, তাৰে তেওঁলোকৰ ভাষ্য অনুসৰি এই সকলোবোৰ ক্লু লাভ কৰিছে। আৰু ইতিমধ্যে যিহেতু বিয়লি ভাগত যিখন ব্যৱহৃত হত্যাকাণ্ডত যিহেতু ব্যৱহৃত দা, সেই দাখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল বুন্দাজানত। আৰু তাৰপিছতে আচলতে সেই দাজনৰ দাখন ক'ৰ পৰা ক'ৰ কৰিছিলে সেই বিষয়ে অনুসন্ধান চলাইছিল আৰক্ষীয়ে। অনুসন্ধানৰ পিছত সেই দাহ যিখন যোনে বিক্ৰী কৰে তেওঁক আটক কৰিছে, সোধপোছ অব্যাহত ৰাখিছে। আৰু জানিব পৰা অনুসৰি সেই দাখন যিটো সময় ক্ৰয় কৰি লৈ গৈছিল বন্দনা 320 টকাৰ বিনিময়ত ক্ৰয় কৰি লৈ যোৱাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে। আৰু সকলো যদি চাব যায় ইতিমধ্যে যিহেতু বন্দনা সহযোগিতা
সহযোগিতা আরক্ষী সহযোগিতা আগনবহালো কিন্তু অরূপ ধন্তিয়া সহযোগিতা আগবহার সকল ধরনের তথ্য ইতিমধ্যে আরক্ষী লাভ করবলে সক্ষম আছে। লগতে কোনো ধরনের ক্লু রাখব বিচরা নাই আরক্ষী যে মহানগর আরক্ষী আছে। ইতিমধ্যে যেহেতু স্কুটি জব্দ করা হয়েছে, দাখন জব্দ করা হয়েছে, আরতে বন্দনা যাই গোটেই কীজন আসলে হত্যাকাণ্ড যদি সংঘটিত হয়েছিল সেইকিন আসলে কোর্ট কোর্ট চলন ফুরন করেছিল বা কেনদরে কাক লগ করেছিল সকল ধরনের সকল ধরনের অনুসন্ধান অব্যাহত রাখা দেখবলে পাওয়া গেছে। আর যেহেতু আরক্ষী জিম্মাত আছে বন্দনা কলিতা, আরক্ষী জিম্মাত থাকার কালি হয়তো পুনর ডাউকিলে লো যাওয়ার সম্ভাবনা আছে। ইতিমধ্যে অমরজ্যোতি দে যে অবহিষ্ট অংশ, সেই অবহিষ্ট অংশ কিছু অংশে পাওয়া গেছে কিন্তু দেহর আন অংশ সময় পাওয়া হওয়া নাই। তার উদ্দেশ্যে ডাউকিলে যাওয়ার সম্ভাবনা আছে। আর জানিব পৰা অনুসৰি যে সময় আসলে হত্যাকাণ্ড সংঘটিত হয়েছিল, হত্যাকাণ্ড হওয়ার পিছত শাহুয়েকক যেহেতু তিনটাক তিন পিস করেছিল কোয়ার বিপরীতে অমরজ্যোতি দেক পাঁচ পিস কৈছিল ইতিমধ্যে জানিব পৰা গৈছে। তার অবশ্য অংশ পোৱা নাই সেই বিষয়ে ইতিমধ্যে যেহেতু মহানগর আরক্ষী কালি একটা দল যেহেতু ডাউকৈ অভিমুখে রওনা হওয়ার সম্ভাবনা আছে, পুয়ার ভাগত রওনা হওয়ার সম্ভাবনা আছে। কিন্তু এই মুহূর্তে পুয়ার ভাগত রওনা হব একটা দল, কিন্তু সবাতোকৈ ডাঙর কথাটো হৈছে বন্দনাক আমি লক্ষ্য করছো আরক্ষীর জিম্মাত থাকার অবস্থাটো কিন্তু অলপও অনুশোচনা নাই। তার বিপরীতে তেওঁৰ পিতৃয়ে কৈছে গুলিয়াই মারিলেও কোনো কথা নাই। এটা কথা পিতৃয়ে বারে বারে প্রথম দিনাখনের পরে কৈ আছে গুলিয়াই মারিলেও কথা নাই বন্দনাক। নিশ্চয়কৈ তেওঁ যি সময়ত আচলতে আৰক্ষীকো সহযোগিতা আগবঢ়োৱা নাই, লগতে কোনো ধৰণৰ অনুশোচনা নাই। চাব যি যায় তেওঁ পূৰ্বৰ দৰে একেই স্থিতিত অটুট আছে আৰু তেওঁ কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই। আৰু লগতে ক'ব বিচাৰিম যে হত্যাকাণ্ড সংঘটিত কৰিছে আচলতে হত্যাকাণ্ড সংঘটিত কৰাৰ কোনো ধৰণৰ অনুশোচনা দেখিবলৈ পোৱা নাই যি সময়ত আমি তেওঁক প্ৰত্যক্ষ কৰিছিলোঁ। আৰু লগতে এটা কথা ক'ব বিচাৰিম যে আচলতে হত্যাকাণ্ড সংঘটিত কৰাৰ পিছতে তেওঁৰ যিবোৰ আপুনি চলন ফুৰণ চাব যায় বা এক্টিভিটিজবোৰ চাব যায় ছ'চিয়েল মিডিয়া এক্টিভিটিজবোৰ তেওঁ দেখিব যে কোনো ধৰণৰ অনুশোচনা নাছিল। ঠিক একেদৰে ইয়াতো দেখিবলৈ পোৱা গৈছে যি সময়ত তেওঁ প্ৰৱেশ কৰে বা যি সময়ত তেওঁ উলিয়াই লৈ যোৱা হয় সেই সময়তো কোনো ধৰণৰ অনুশোচনা হোৱা দেখিবলৈ পোৱা নাই। তাৰ পৰা পৰা এটা কথা নিশ্চিততে আচলতে তেওঁ যে হত্যাকাণ্ড সংঘটিত কৰিলে তেওঁক অনুশোচনা নাই আচলতে। আপুনি মই এবাৰ কৈছো আমাৰ আন এগৰাকী সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা সকলে নুনমাটিৰ পৰা তেওঁ লাইভত আছে। ভাস্কৰ, নুনমাটিত ফৰেন্সিকৰ দল কালি উপস্থিত আছে, আজি উপস্থিত আছে, বিভিন্ন তথ্য তেওঁলোকে সংগ্ৰহ কৰিছে, আপোনাৰ লগত শেহতীয়া আপডেট আৰু কি আছে? নাই চাওক, আসলে গোটেই বিষয়টো হৈছে এনেকুৱা ধৰণৰ যিহেতু যি উপযুক্ত যি সমল এই মুহূৰ্তলৈ উদ্ধাৰ হোৱা নাই, যাৰ বাবে আজি তাৰিখত আমি দেখিবলৈ পাইছিলোঁ আৰক্ষীয়ে বিভিন্ন প্ৰকাৰৰ অভিযান চলাইছিলে আৰু এখন দা উদ্ধাৰ কৰিছে যিখন দা তেওঁলোকে কৈছে যে সেই দাখন হত্যাকাণ্ডত ব্যৱহৃত হৈছিলে। কিন্তু মোৰ প্ৰশ্নটো এই মুহূৰ্তত এটা হৈ পৰিছে যে দা কেৱল এখনেই ব্যৱহাৰ হৈছিল নেকি, কাৰণ 26 তাৰিখে এটা হত্যাকাণ্ড হৈছিল 26 জুলাইত আৰু আনটো হত্যাকাণ্ড হৈছিল 17 আগষ্টত। গতিকে প্ৰায় 20 দিনৰ এটা ব্যৱধান, সেই ব্যৱধানত হয়তো সেই দাখন তেওঁলোকে লগত লৈ নুফুৰে, গতিকে হয়তো সেই দাখন তেতিয়াই পেলাই দিছিলে, আন এখন দা তেওঁলোকে লৈছিলে, গতিকে আন এখন দা এতিয়া ক'ত? গতিকে সেইটো মুহূৰ্তত আৰক্ষী বিমূৰত পৰিছে, কাৰণ যি ধৰণৰ তথ্য দিব প্ৰথম অৱস্থাত তেওঁলোকে যেনেদৰে মুখ খুলিছিলে শেহতীয়াকৈ তেওঁলোকে কিন্তু আৰক্ষীক কোনো ধৰণৰ সহযোগিতা পোৱা নাই, যাৰ বাবে কিছু অসুবিধা হৈছে। আৰু আমি জানিব পাৰিছোঁ হয়তো অহাকালি তেওঁলোকে পুনৰ ডাউকি আৰু চেৰাপুঞ্জীত দুটা টীম তেওঁলোকে যাব, কাৰণ এতিয়াও ভাস্কৰ বন্দনা বোলা এই মহিলাগৰাকীয়ে এতিয়া নাটক কৰা আৰম্ভ কৰিছে নেকি? ভাস্কৰ মাঝে মাঝে মূৰ্চাৰ যোৱা নিচিনা কিবা এক্টিং কৰিছে, মাঝে মাঝে গাৰ বিষ বুলি অভিনয় কৰিছে, এতিয়া কি বন্দনা গোটেইখিনি নাটক তেওঁ আৰম্ভ হয়? নাই, আচলতে গোটেই নাটক তেওঁ এটা ৰচনা কৰিব বিচাৰিছে, যিদৰে প্ৰথমে 7 মাহ তেওঁলোকে এখন নাটক ৰচিছিলে, সেই নাটকৰ পাছত যিহেতু তেওঁ জালত পৰিল, এতিয়াও আচলতে নাটক তেওঁলোকে অব্যাহত আছে। তাৰ মাজতে ভিন্নজনে আচলতে থানাত আহিছে, সকলোৱে বিচাৰিছে যেন ফাঁচি দিয়ক, এনকাউণ্টাৰ কৰক এইসকলক, এইসকল অপৰাধী আৰু এইসকলে অসমত বা এইসকল জীয়াই থকাৰ কোনো অধিকাৰ নাই। মই তেনে এজন ব্যক্তি আছে, ইয়াৰে তেওঁ বাসিন্দা, আচলতে বামুণী মানে মোৰ বাসিন্দা যদি আচলতে গোটেই ঘটনাটোক কি ক'ব, কাৰণ এনেকুৱা ধৰণৰ পাশৱিক ঘটনা, হত্যা কৰা হ'ল, কাটি টুকুৰা টুকুৰি কৰা হ'ল, কৰি পেলাই দিয়া হ'ল, গতিকে এটা পাশৱিক এই জন্মত আজি 50 বছৰ হ'ল মোৰ বয়স, কিন্তু আজিলৈকে এনেকুৱা অসমত এনেকুৱা ঘটনা হোৱা নাই, এইটো প্ৰথম হৈছে। আৰু ইয়াতে মুখিমূৰ কৰিব লাগে, আইনে এটাই হেৰি সুৰুঙা এৰি দিব নালাগে, তেওঁলোকক সোনকালে ফাঁচি দিব লাগে, ফাঁচি দিয়াৰ বাহিৰে এওঁলোক জীয়াই থাকি লাভ নাই, সেইকাৰণে আইনৰ কোনো সুৰুঙা এৰি দিব নালাগে, অতি সোনকালে, বেছি দীঘলীয়া কৰিলে কি হয় তেওঁলোক বচা সুবিধা পায়, সেই সুবিধাটো দিব নালাগে, আইনে দিব নালাগে, আৰু আমাৰ কোৰ্টে কোনো মানে সুৰুঙা বিচাৰিব নালাগে, তেওঁলোকক ইমিডিয়েট মানে যিমান পাৰে সোনকালে ফাঁচি দিবলৈ, নহ'লে আকৌ দ্বিতীয় ব্যক্তিয়ে কৰিব, অসমতে প্ৰথম হৈছে, আৰু যে দ্বিতীয় ঘটনা এনেকুৱা নহওক আৰু আপোনালোকৰ থ্ৰুৱেদি আইনৰ যিখিনি সুৰুঙা এৰিব নালাগে গোটেই যিকোনো প্ৰকাৰে, মানে যিকোনো মানে এটাই আমি বিচাৰোঁ অসমৰ ৰাইজে, এতিয়া ফাঁচি বিচাৰিছে, ফাঁচি দিলে দ্বিতীয়জনে নকৰিব এই কামটো,
যদি এওঁ বাছি যায় মন্তব্য আগবঢ়াইছে যে দৃষ্টান্তমূলক শাস্তি হওক, কাৰণ যাতে অসমত আৰু তেনেকুৱা ধৰণৰ ঘটনা নহওক, কাৰণ যি ধৰণৰ পাশৱিক ঘটনা হ'ল হয়তো অসমত কোনেও বিচৰা দ্বিতীয়টো সেই ঘটনা হওক, আৰু অসমৰ ইতিহাসত এই ঘটনা হয়তো পোনপ্ৰথমবাৰলৈ যে দুটাকৈ মাতৃপুত্ৰক হত্যা কৰা হ'ল, টুকুৰা টুকুৰ কৰা হ'ল, তাৰ পাছত অন্যখন ৰাজ্যত পেলাই দিয়া হ'ল, আৰু য'ত গোটেই গেমটো গোটেই প্লেয়িং অৰ্থাৎ গোটেই পৰিকল্পনা এগৰাকী মহিলা। গতিকে এনেকুৱা ধৰণৰ ঘটনাক যিসকল দোষী তেওঁলোকে কঠোৰতম শাস্তি দিয়ক আৰু আইনৰ সুৰুঙা যাতে সাৰি নাযায়। আৰু তাকেই আচলতে আৰক্ষীয়ে কৰিছে, আৰক্ষীয়ে বিচাৰিছে যে কোনো পধ্যে যেন আইনৰ সুৰুঙা আচলতে সাৰি যাব নোৱাৰে, তাৰ বাবে পৰ্যাপ্ত যি সমল সেই সমল আচলতে যোগাত ব্যস্ত হৈ পৰিছে। ভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে বহু সামগ্ৰী উদ্ধাৰ কৰিছে। এতিয়াও হত্যাত ব্যৱহৃত যি লোহাৰ যি ৰথ বা যিডাল বেলনা বাৰী সেয়া এতিয়াও উদ্ধাৰ হোৱা নাই, সেয়াও আচলতে অভিযান অব্যাহত ৰাখিছে। তাৰ মাজত স্কুটিখন উদ্ধাৰ কৰা হৈছে। এতিয়া অন্তিমটো প্ৰশ্ন, এই বন্দনা কলিতা নামৰ মহিলাগৰাকীৰ মাতৃকো স্থানীয় লোকে বৰখাস্ত কৰিছে নেকি বা বহিষ্কাৰ কৰিছে নেকি? এটা অংগনবাদী কেন্দ্ৰত তেওঁ কাম কৰিছিল, তেওঁক এতিয়া অংগনবাদী কেন্দ্ৰলৈ আহিবলৈ দিয়া নাই, তেওঁলোকক এক প্ৰকাৰ এঘৰীয়া কৰাৰ দৰে কৰিছে নেকি? নাই, সেই সম্পৰ্কে মই এতিয়া জ্ঞাত নহয়। আচলতে তেওঁলোক যিহেতু বুন্দাত থাকে বা তেওঁলোকে কি আছে বৰ্তমান সময়ত, হয়তো কাৰণ আজি দিনৰ ভাগত কিন্তু বন্দনাৰ পিতৃ মহিলা আৰক্ষী থানলৈ গৈছিলে বন্দনাক সাক্ষাতৰ বাবে, কিন্তু সেই সময়ত বন্দনাক যিহেতু তাত নাছিলে, বন্দনাক ধুনমাটি আৰক্ষী থানলৈ লৈ আছিলে, গতিকে বন্দনাক সেই সময়ত সাক্ষাৎ কৰিব নোৱাৰিলে পিতৃয়ে। যি নহওক, আচলতে পিতৃয়ে যদিও বা কৈছে যে ফাঁচি দিয়ক, তথাপিও তেওঁ নিজৰ কন্যা, গতিকে তথাপিও তেওঁ সকলো পাহৰি হয়তো আজি তেওঁ গৈছিলে, কিন্তু তেওঁক আজি লগ নাপালে যিহেতু বন্দনাক ইয়ালৈ লৈ অনা হৈছিলে, গতিকে পিতৃয়ে আজি সাক্ষাৎ নহ'ল। কিন্তু কথাটো এনেকুৱা ধৰণৰ, যিহেতু এতিয়াও বহু ধৰণৰ প্ৰশ্ন আছে যে আৰক্ষীয়ে যদিও বা তদন্তকে চলাই নিছে, কিন্তু প্ৰকৃতাৰ্থত কি কাৰণত হত্যা কৰিলে, ইয়াৰ মটিভ কি, আচলতে কেৱল ধন অবৈধ সম্পৰ্ক নে কি, কিন্তু সেয়া এতিয়াও স্পষ্ট হোৱা নাই। সেয়ালৈকে ডাঙৰ প্ৰশ্ন, তিনিটাকৈ প্ৰশ্ন যে কি কাৰণত হত্যা কৰা হ'ল, কাৰণ বহু ধৰণৰ প্ৰশ্ন কৰিছে, বহু ধৰণে বহু ধৰণৰ কথা কৈছে, কোনোবাই ক'ব যে কেৱল ধনৰ বিনিময়ত, কোনোবাই কৈছে অবৈধ সম্পৰ্কৰ বাবে, কিন্তু এয়া নহয়, আচলতে বহু ধৰণৰ কথা আছে, যথেষ্ট মানসিক অশান্তিত ভুগিছিল গোটেই পৰিয়ালটো। যদি চাই গোটেই পৰিয়ালটো কিন্তু ইজনে সিজনৰ লগত আচলতে মিল নাছিলে, ইজনে সিজনক নামাতে, পিতৃ আৰু পুত্ৰ আৰু মাতৃৰ লগত মাত বোল নাই, ঠিক তেনেদৰে মাতৃয়ে পুত্ৰক নামাতাৰ বাবে মাতৃ আঁতৰত থাকে, পুত্ৰ আৰু বোৱাৰীৰ মাজত যদি এটা ফিল্ডিঙত থাকে তেতিয়া দুটা দুটা এপাৰ্টমেণ্টত থাকে, গতিকে গোটেই পৰিয়ালটোৰ মাজতে আচলতে আৰম্ভণিৰ পৰা যেতিয়া বিবাহৰ পাছৰ পৰা তেওঁলোকৰ মাজত মনোমালিন্য আছিল, আৰু হয়তো এই মনোমালিন্য তেওঁলোকে আলোচনাৰ মাজেৰে হয়তো বেলেগ প্ৰক্ৰিয়াৰে হয়তো সমাধান কৰিব পাৰিলে হয়, কিন্তু যি চূড়ান্ত যি সিদ্ধান্ত গ্ৰহণ কৰিলে, যি পাশৱিক যি এক সিদ্ধান্ত ল'লে, সেয়া কেতিয়াও গ্ৰহণযোগ্য নহয়, আৰু সেয়া সকলোৱে বিচাৰিছে যেন ফাঁচি পাওক, একাংশই বিচাৰিছে ফাঁচি দিয়ক, বহুতে ভিৰ কৰিছে, বহুতে হয়তো চাব আহিছে যে কিয় এই কাম কৰিলে, কাৰণ কিয় এনেকুৱা ধৰণৰ পাশৱিক কাম কৰিবলৈ বাধ্য হ'ল, তাক লৈ আচলতে বহু ধৰণৰ প্ৰশ্ন আকৌ অৱতাৰণ আছে। প্ৰাঞ্জল, ধন্যবাদ জনাইছোঁ ভাস্কৰ আৰু হীৰক। মুঠতে এতিয়াও বহুখিনি কথা আধৰুৱা হৈ আছে, সম্পূৰ্ণকৈ সন্মুখলৈ অহা নাই। একাংশই কৈছে সম্পত্তিৰ বাবে, একাংশই কৈছে অবৈধ সম্পৰ্কৰ বাবে, একাংশই কৈছে মেণ্টেল ডিছঅৰ্ডাৰ আছিলে এই মহিলাগৰাকীৰ। এই সকলো ধৰণৰ কথা এতিয়া সন্মুখলৈ আহি আছে, কিন্তু আৰক্ষীৰ প্ৰকৃত তদন্ত অব্যাহত হ'ব যে এই হত্যাকাণ্ডৰ